নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল ৰজনীশ্বৰ এডুকেশ্যনেল নামৰ ইউটিউব চেনেলটোলৈ তোমালোক আটাইকে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত ষষ্ঠ শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ লেচন 3 এ কিউৰিয়াছ মাইণ্ড এই পাঠটো আমি অধ্যয়ন কৰিবলৈ ওলাইছোঁ। আশা কৰোঁ এই ভিডিঅ'টোৰ জৰিয়তে মৰমৰ ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব। আহচোন পোনে পোনে আমি এই পাঠটো অধ্যয়ন কৰোঁ। A curious mind. Curious শব্দৰ অৰ্থ হৈছে অনিসন্ধিৎসু, অৰ্থাৎ যিয়ে জানিবলৈ ইচ্ছুক, নজনা কথা জানিবলৈ যিসকলে ইচ্ছা কৰে তেওঁলোকক কিউৰিয়াছ বুলি কোৱা হয়। A curious mind অৰ্থাৎ এটা অনিসন্ধিৎসু মন, মানে এটা এনেকুৱা মন যিয়ে নজনা কথা কিছুমান জানিবলৈ ইচ্ছা কৰে। Science has contributed greatly to our daily lives. Science অৰ্থাৎ বিজ্ঞানে আমাৰ জীৱনলৈ যথেষ্ট অৱদান আগবঢ়াই আহিছে। Do you agree? তুমি এই কথাটোৰ লগত সন্মত হোৱানে বাৰু? Discuss with your friend. তোমাৰ বন্ধুৰ সৈতে আলোচনা কৰা। Pictures of a few renowned scientists from India are given for you to identify them. তলত কিছুমান পিকচাৰ দিয়া আছে আৰু য'ত আমাৰ ভাৰতবৰ্ষৰ কেইজন প্ৰখ্যাত বৈজ্ঞানিকৰ চিত্ৰ দিয়া আছে আৰু তুমি সেই ছবিকেইখন আইডেন্টিফাই অৰ্থাৎ চিনাক্ত কৰিব পাৰিবানে? Write their names in the given spaces. You can find the names in the balloons. আৰু সেই ছবিকেইখনৰ তলত কিছুমান খালী ঠাই দিয়া আছে, তাত সেই খালী ঠাইত তুমি এই সাইন্টিষ্ট অৰ্থাৎ বৈজ্ঞানিকসকলৰ নাম লিখিব লাগিব। আৰু তাৰ তোমাক হেল্পৰ কাৰণে ইয়াত তলত কিছুমান বেলুন দিয়া আছে, অৰ্থাৎ ইয়াত এই নামবিলাক দিয়া আছে, যেনেকে APJ আব্দুল কালাম, CV ৰামান, শ্ৰীনিবাস ৰামানুজন, কমলা সোহনী, আৰ্যভট্টা এণ্ড সুশ্ৰুতা। প্ৰথম ছবিখন আমি চাইছোঁ, এখেতৰ নাম হৈছে সুশ্ৰুতা। তেখেত এগৰাকী বৈজ্ঞানিক হয়। আৰু দ্বিতীয় ছবিখনত আমি দেখিবলৈ পাইছোঁ এখেত হৈছে আৰ্যভট্টা। ইয়াৰ পিছত তৃতীয় ছবিখনত আমি দেখিবলৈ পাইছোঁ শ্ৰীনিবাস ৰামানুজন। তেখেত এগৰাকী গণিতজ্ঞ হয়, শ্ৰীনিবাস ৰামানুজন। তাৰ পিছৰ ছবিখনত আমি দেখিবলৈ পাইছোঁ ছাৰ CV ৰমন, মানে তেখেতে নোবেল বঁটা লাভ কৰিছিলে। তাৰপিছত আমি এগৰাকী মহিলা দেখিবলৈ পাইছোঁ, তেখেত হৈছে কমলা সোহনী। আৰু একেবাৰে শেষত আমি দেখিবলৈ পাইছোঁ আমাৰ ভাৰতবৰ্ষৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ডক্টৰ APJ আব্দুল কালাম। তেখেতক মিছাইল মেন বুলিও জনা যায়। এতিয়া আমি পাঠটো চিন 1, এইখন এখন নাটকৰ দৰে লিখা হৈছে, নাটকেই হয়, গতিকে আমি চিন 1ৰ পৰা আমি পঢ়ি যাম। চিন 1 অৰ্থাৎ প্ৰথম চিনত কি হ'ল? নিকিতা ইজ ইন হাৰ ষ্টাডি ৰুম এণ্ড ইজ ড্ৰয়িং এ চিনাৰী। নিকিতা তাইৰ ষ্টাডি ৰুমত আছে আৰু এখন ছবি আঁকি আছে। চিনাৰী অৰ্থাৎ প্ৰাকৃতিক দৃশ্যৰ ছবি এটা আঁকি আছে। অৰ্গ, হাৰ য়াংগাৰ ব্ৰাদাৰ, ইজ ৱাচিং হাৰ ড্ৰ দ্য পিকচাৰ। অৰ্গ হৈছে তাইৰ সৰু ভায়েক আৰু ভায়েকে ছবিখন অঁকা চাই আছে। এতিয়া আমি আহিছোঁ অৰ্গ আৰু নিকিতাৰ মাজত কিছুমান সংলাপ অৰ্থাৎ ডায়লগ হ'ব। অৰ্গ, হোৱাট এ বিউটিফুল পিকচাৰ, কিমান ধুনীয়া ছবি। বাট হোৱাই হেভ ইউ পেইণ্টেড দ্য স্কাই ৰেড, কিন্তু তুমি স্কাই অৰ্থাৎ আকাশখন কিয় ৰঙাকৈ আঁকিছা, আকাশখন কিয় তুমি ৰঙা কৰি দিছা। নিকিতা, ইটছ এ ছানছেট চিন, এইটো এটা ছানছেটৰ চিন। ছানছেট মানে সূৰ্যাস্তত আকাশখন কি হয়, ৰঙা ৰঙৰ হয়, মানে এইটো হৈছে সূৰ্যাস্তৰ সময়, সেইকাৰণে আকাশখন কেনেকুৱা দেখা গৈছে, ৰঙা দেখা গৈছে। অৰ্গ, I have noticed that color of the sky changes at different times. অৰ্গই তেতিয়া কৈছে, I have noticed that, মই লক্ষ্য কৰিছোঁ যে the color of the sky changes at different times. আকাশখনৰ ৰংবোৰ বিভিন্ন সময়ত সলনি হৈ থাকে। Why is it so? নিকিতা বা, এইটো কিয় হয় নিকিতা বা? Why is it so? নিকিতা বা, এইটো কিয় হয় বাৰু নিকিতা বা? নিকিতা, I don't know, মই নাজানো। নিকিতাই ক'লে I don't know, অৰ্থাৎ মই নাজানো। You can ask your science teacher tomorrow. তুমি তোমাৰ
সায়েন্সৰ টিচাৰ অৰ্থাৎ বিজ্ঞানৰ শিক্ষকক কালি সুধিব পাৰা কালি তোমাৰ বিজ্ঞানৰ শিক্ষকক এই বিষয়ে তুমি সুধিব পাৰা অৰ্গ ইউ হ্যাভ পেইন্টেড দ্য স্কাই ৰেড ইউ ডোন্ট নো দ্য ৰিজন তুমি আকাশখনৰ ৰংটো ৰঙা কৰি দিছা কিন্তু তাৰ কাৰণটো নাজানানে কিয় আকাশখনৰ ৰংটো ৰঙা হৈছে নিকিতা অৰ্গ ইউ কেন সিট হিয়াৰ ইফ ইউ ৱান্ট অৰ্গ তুমি যদি বিচৰা তুমি ইয়াত বহিব পাৰা প্লিজ ডোন্ট ডিষ্টাৰ্ব মি উইথ সিলি কুৱেশ্যনছ আৰু এনেকুৱা প্ৰশ্ন সুধি মোক ব্যতিব্যস্ত নকৰিবা মোক ডিষ্টাৰ্ব আমনি নকৰিবা এনেকুৱা ধৰণৰ মূল্যহীন প্ৰশ্ন সুধি মোক আমনি নকৰিবা Scene 2 এতিয়া 2 নম্বৰ সিনত আমি আহিছো Scene 2 Mira a cousin of Nikita and Argo enters the room এতিয়া Scene 2 কি হল Mira অৰ্থাৎ cousin of Nikita and Argo Nikita আৰু Argor cousin sister তাই মানে সোমাই আহিলে enters the room Mira what's wrong Argo you look upset Mira সুধিলে what's wrong Argo Argo তোমাৰ কি হল নো তুমি তোমাক দেখাত মানে মন মাৰি থকাৰ দৰে লাগিছে তোমাৰ কি হৈছে নো ইউ লুক আপসেট অৰ্গই তেতিয়া ক'লে আই আস্কড সামথিং টু নিকিতাবা মই নিকিতাবাক কিবা সুধিছিলোঁ বাট शी স্কল্ডেড মি ইনষ্টেড অফ আনসাৰিং কিন্তু নিকিতাবাই মোৰ প্ৰশ্নৰ উত্তৰ দিয়াৰ পৰিৱৰ্তে মোক স্কল্ড অৰ্থাৎ গালি পাৰিলে शी told me not to ask her any questions আৰু নিকিতাবাই মোক কোনো ধৰণৰ প্ৰশ্ন নুসুধিবলৈ ক'লে Nikita তেতিয়া নিকিতাই ক'লে Miraba I was busy drawing a scenery Argo irritated me by asking silly questions Nikita Miraba মই এখন সিনারি ড্ৰ কৰি আছিলোঁ মানে ছবি এখন আঁকি আছিলোঁ আৰু অৰ্গই মোক কি কৰিছিলে ইৰিটেট কৰিছিলে মানে খং উঠাইছিলে বা আমনি কৰিছিলে বাই আস্কিং সিলি কুৱেশ্যনছ এই বুৰ্বকৰ দৰে প্ৰশ্ন সুধি মোক আমনি কৰিছিলে মীৰা Is that true, Argo? Argo, এয়া সঁচা নেকি? মীৰাই সুধিলে। Argo, I simply asked why the color of the sky keeps changing at different times. Argo ক'লে I simply asked মই মাত্ৰ সুধিছিলোঁ why the color of the sky keeps changing at different times. মই মাত্ৰ সুধিছিলোঁ যে আকাশখনৰ ৰংবোৰ বিভিন্ন সময়ত কিয় সলনি হৈ থাকে. What's wrong about asking questions? প্ৰশ্ন সোধাত কিবা ভুল হ'ল নেকি? মীৰা Nothing. I'm really happy that you have a curious mind. Nothing. কোনো ভুল হোৱা নাই. I'm really happy that you have a curious mind. মই সঁচাকৈ সুখী যে তোমাৰ এটা কিউৰিয়াছ মাইণ্ড আছে অৰ্থাৎ অনুসন্ধিৎসু মন আছে তাৰমানে তুমি নজনা কথা জানিবলৈ ইচ্ছা কৰা Curiosity is the root of many great discoveries and inventions. Curiosity অৰ্থাৎ অনুসন্ধিৎসু হৈছে root of many great discoveries. এই যে আমি নজনা কথা জানিবলৈ ইচ্ছা কৰোঁ সেইটোৱে হৈছে বিভিন্ন ধৰণৰ আৱিষ্কাৰ ডিস্কভাৰী আৰু ইনভেনশ্যন আৱিষ্কাৰৰ মূল গতিকে আমি নজনা কথা জানিবলৈ ইচ্ছা কৰাৰ ফলতে বিভিন্ন ধৰণৰ আৱিষ্কাৰ আজিলৈকে হৈছে অৰ্গ ৰিয়েলি সঁচাকৈনে ক্যান ইউ এক্সপ্লেইন আপুনি অকণমান বহলাই দিব পাৰিবনে ব্যাখ্যা কৰিব পাৰিবনে মীৰা sure Let me tell you about one of India's greatest scientists, Chandrasekhara Venkata Raman. Sure, নিশ্চয়. Let me tell you, মোক ক'বলৈ দিয়া, মই তোমাক ক'বলৈ বিচাৰিছোঁ about one of India's greatest scientists, Chandrasekhara Venkata Raman. মই ভাৰতবৰ্ষৰ এগৰাকী মহান বৈজ্ঞানিক চন্দ্ৰশেখৰ ভেংকট ৰমনৰ বিষয়ে জনাবলৈ বিচাৰিছোঁ. নিকিতা, oh yes. এৰা ভালেই হ'ব I have heard his name মই তেখেতৰ নামটো শুনিছোঁ Isn't he remembered on February 28 every year Isn't he remembered on February 28 every year তেখেতক আমি প্ৰতি বছৰে 28 ফেব্ৰুৱাৰী তাৰিখে তেখেতক আমি স্মৰণ নকৰোনে মীৰা That's right নিকিতা হয় নিকিতা হেতু ৰায় শুদ্ধ We observe the day as National Science Day আমি সেই দিনটো National Science Day অৰ্থাৎ ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস হিচাপে পালন কৰোঁ টু কমেমৰেট দ্য ডিস্কভাৰী অফ ৰামান এফেক্ট আমি এই ৰমন এফেক্ট বুলি এটা আৱিষ্কাৰ হৈছিলে সেই আৱিষ্কাৰটোৰ কথা মনত পেলাবলৈ সুঁৱৰিবলৈ আমি 28 ফেব্ৰুৱাৰী দিনটো নেশ্যনেল সায়েন্স ডে হিচাপে মানে উদযাপন কৰোঁ বিফৰ আই
talk more about C.V. Raman, let me share with you how his curiosity during a voyage led to a breakthrough in physics. Let me share you. Before I talk more about C.V. Raman, C.V. Ramanৰ বিষয়ে বেছিকৈ কথা কোৱাৰ আগতে মই তোমালোকৰ ওচৰত এটা কথা শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ যে how his curiosity during a voyage, তেওঁ এটা যাত্ৰাৰ সময়ত জাহাজেৰে যাত্ৰাৰ সময়ত কেনেকৈ তেওঁৰ অনুসন্ধিৎসু মনে এটা ফিজিক্সৰ অৰ্থাৎ পদাৰ্থ বিজ্ঞানৰ ক্ষেত্ৰত এটা ডাঙৰ আৱিষ্কাৰৰ সম্ভাৱনা জগাই তুলিছিল। Argo, I'm very eager to know more. মই আকৌ জানিবলৈ ইচ্ছা কৰিছোঁ। What happened? তাৰপিছত কি হ'ল? Mira, okay, listen. তেনেহ'লে শুনা। In 1921, C.V. Raman, then a young man, was on a voyage. In 1921, 1921 চনত C.V. Raman তেতিয়া এগৰাকী ডেকা ল'ৰা আছিলে, ডেকা যুৱক আছিলে, was on a voyage, আৰু তেওঁ এখন এটা যাত্ৰাত আৰম্ভ কৰিছিলে, যাত্ৰা এটা আৰম্ভ কৰিছিলে। As he gazed at the vast sea, তো vast sea মানে বিশাল সাগৰ, মানে ভয়েজ শব্দৰ অৰ্থ হৈছে যে আমি জাহাজেৰে যাত্ৰা কৰাটো ভয়েজ বুলি কোৱা হয়। ঠিক আছে, as he gazed at the vast sea, যেতিয়া C.V. ৰমনে বিশাল সাগৰখনৰ পিনে চাইছিল, he wondered, তেওঁ আশ্চৰ্য প্ৰকাশ কৰিছিল, why does the sea appear blue? সাগৰখন বাৰু কিয় নীলা দেখিবলৈ কিয় নীলা হয়? সাগৰখন দেখিবলৈ কিয় নীলা হয় বাৰু? This question led to his groundbreaking discovery of the scattering of light. আৰু এই যিটো প্ৰশ্ন তেওঁৰ মনলৈ আহিছিলে, এই প্ৰশ্নটোৰ অনুসন্ধানৰ ফলত তেওঁ এটা ডাঙৰ আৱিষ্কাৰ কৰি পেলাইছিলে, সেইটো হ'ল স্কেটাৰিং অফ লাইট, অৰ্থাৎ পোহৰৰ বিচ্ছুৰণ, মানে পোহৰ কেনেকৈ বিচ্ছুৰিত হয় সেইটো আৱিষ্কাৰ কৰিছিল তেওঁ। The phenomenon was named after him and came to be known as the Raman effect. এই যিটো আৱিষ্কাৰ, এই আৱিষ্কাৰটো তেওঁৰ নামেৰেই ৰমন ইফেক্ট হিচাপে নামাকৰণ কৰা হৈছিল। Argo. That's amazing. সেইটো সঁচাকৈ বহুত আদৰণীয়, বহুত ধুনীয়া। A simple question in his mind led to such a great discovery. এটা অতি সৰল প্ৰশ্নই কেনেকৈ এটা ডাঙৰ আৱিষ্কাৰলৈ ৰূপান্তৰিত হৈছিল। Mira, exactly. সেইটোৱেই, নিকিতা। I'm sorry, Argo. মই দুখিত, Argo. I see now why asking question is important. মই এতিয়া জানিব পাৰিছোঁ কেনেকৈ প্ৰশ্ন সোধাটো খুবেই দৰকাৰী হয়। Argo, that's all right. কোনো প্ৰব্লেম নাই, এইটো ঠিকেই আছে। Mira, we should be inquisitive. Let me quote Raman. We should be inquisitive. আমি অনুসন্ধিৎসু হোৱাটো প্ৰয়োজন, অৰ্থাৎ আমি প্ৰশ্ন সুধিব লাগে আৰু নজনা কথা জানিবলৈ ইচ্ছুক হ'ব লাগে। Let me quote Raman. ৰমনে কোৱা কথা এষাৰ মই তোমালোকক জনাই আছোঁ। Ask the right questions and nature will open doors to her secrets. Ask the right questions, অৰ্থাৎ সঠিক প্ৰশ্ন সোধা, তেতিয়া প্ৰকৃতিয়ে সকলো প্ৰশ্নৰ উত্তৰৰ বাবে দুৱাৰ মুকলি কৰি দিব। আমাক কি কৰিব দিছে? শুদ্ধ প্ৰশ্ন সুধিব দিছে, সঠিক প্ৰশ্ন সুধিব দিছে, তেতিয়া প্ৰকৃতিয়ে আমাক গোটেই ৰহস্য, গোপন ৰহস্য আমাৰ আগত দাঙি ধৰিব। নিকিতা এণ্ড Argo. নিকিতা আৰু অৰ্গই একেলগে ক'লে, That's right, মীৰাবা, এইটো খুব সঠিক, মীৰাবা। Mira, however, Argo, please remember, it is also important to consider if someone is busy before asking that person a question. Argo, মনত ৰাখিবা, যদি কোনোবা ব্যস্ত হৈ আছে তেনেহ'লে সেই মানুহজনক প্ৰশ্ন সোধাৰ আগতে মানে আমি চাব লাগে যে তেওঁ বিজি আছে, ব্যস্ত আছে নেকি। যদি ব্যস্ত থাকে আমি প্ৰশ্ন সোধাটো উচিত নহয়। And Nikita, make sure that you don't dismiss questions straight away. আৰু নিকিতা, তুমিও মনত ৰাখিবা যে প্ৰশ্ন সোধাটো একেবাৰে তুমি বাধা নিদিবা, প্ৰশ্ন সোধাটো এটা ভাল কথা। You can politely ask the person to wait. তুমি সেই ব্যক্তিজনক খুব নম্ৰভাৱে অপেক্ষা কৰিবলৈ ক'ব পাৰা। নিকিতা এণ্ড Argo. নিকিতা আৰু অৰ্গই একেলগে ক'লে, We'll surely keep this in mind next time. আমি পৰৱৰ্তী পৰ্যায়ত নিশ্চয় এই বিষয়ে মনত ৰাখিম। Mira, excellent. Now, would you like to know more about C.V. Raman? এতিয়া
খুব ভাল এতিয়া তোমালোকে চিভি ৰমনৰ বিষয়ে আৰু জানিবলৈ ইচ্ছা প্ৰকাশ কৰিছানে নিকিতা এণ্ড অৰ্গ য়েছ প্লিজ নিশ্চয় আমি আকৌ চিভি ৰমনৰ বিষয়ে জানিব বিচাৰোঁ মীৰা The great scientist was born on November 7, 1888 in Tiruvannaikavval near Trichinnappalli in Tamil Nadu. He was a brilliant student. He completed his graduation and master's degree in physics from renowned Presidency College, Madras. Mira, এটা মিৰাই ক'লে The great scientist was born on November 7, 1888 in Tiruvannaikavval near Trichinnappalli in Tamil Nadu. এই গ্ৰেট সাইণ্টিষ্ট অৰ্থাৎ মহান বৈজ্ঞানিকজনৰ জন্ম হৈছিল 7 নৱেম্বৰ 1888 চনত ক'ত জন্ম হৈছিল তেখেতৰ তিৰুভানাইকাব্বাল নিয়াৰ ত্ৰিচিনাপল্লী ইন তামিলনাডু তামিলনাডুৰ তিৰুভানাইকাব্বাল ত্ৰিচিনাপল্লীৰ ওচৰৰ তিৰুভানাইকাব্বাল নামৰ এখন ঠাইত আমাৰ চিভি ৰমনৰ জন্ম হৈছিল হি ৱাজ এ ব্ৰিলিয়েণ্ট ষ্টুডেণ্ট তেওঁ এগৰাকী খুবেই চোকা ছাত্ৰ আছিলে হি কমপ্লিটেড হিজ গ্ৰেজুৱেশ্যন এণ্ড মাষ্টাৰ্ছ ডিগ্ৰী ইন ফিজিক্স তেওঁ গ্ৰেজুৱেশ্যন আৰু মাষ্টাৰ ডিগ্ৰী অৰ্থাৎ MA ডিগ্ৰী MSc ডিগ্ৰী লাভ কৰিছিলে ফিজিক্সত ফ্ৰম এ ৰিনাউণ্ড প্ৰেচিডেঞ্চি কলেজ এখন খুব বিখ্যাত প্ৰেচিডেঞ্চি কলেজ মাদ্ৰাছ তেখেত তাৰ পৰা তেওঁ মাষ্টাৰ্ছ ডিগ্ৰী লাভ কৰিছিলে ফিজিক্সত নিকিতা I've heard that Raman cleared the Indian finance services. Nikitai kole, I have heard that Raman cleared the Indian finance service exam. Moi khunisu je Ramane Bharator Indian finance service porikhaও তেওঁ পাস কৰিছিল Mira, yes, he was appointed as assistant accountant general. হয় তেওঁক মানে assistant accountant general হিচাপে নিযুক্ত কৰা হৈছিল But he left his job to pursue his passion for science. কিন্তু সেই চাকৰিটো তেওঁ ত্যাগ কৰিছিল যাতে তেওঁ বিজ্ঞানৰ প্ৰতি তেওঁৰ যি অৱদান সেই অৱদান আগবঢ়াব পাৰে In 1917, he started working as a professor of physics at Raja Bazar Science College. তেওঁ 1917ত ফিজিক্সৰ প্ৰফেচৰ হিচাপে কাম কৰিবলৈ আৰম্ভ কৰিছিলে ৰাজা বাজাৰ সায়েন্স কলেজত তেওঁ ফিজিক্সৰ প্ৰফেচৰ হিচাপে অধ্যাপক হিচাপে কাম কৰিবলৈ আৰম্ভ কৰিছিল আণ্ডাৰ দ্য ইউনিভাৰ্চিটি অফ কেলকাতা ইউনিভাৰ্চিটিৰ অধীনত ৰাজা বাজাৰ সায়েন্স কলেজত তেওঁ পদাৰ্থ বিজ্ঞানৰ অধ্যাপক হিচাপে কাম কৰিবলৈ লৈছিল C.V. Raman was awarded the Nobel Prize in Physics in the year 1930 for his work on the scattering of light and for a discovery of the effect named after him. C.V. Ramanok 1930 চনত পদাৰ্থ বিজ্ঞানৰ বাবে নোবেল বঁটা প্ৰদান কৰা হৈছিল আৰু তেওঁৰ কোনটো কামৰ বাবে তেওঁক এই নোবেল বঁটা প্ৰদান কৰা হৈছিল সেইটো হৈছে স্কেটাৰিং অফ লাইট অৰ্থাৎ পোহৰৰ বিচ্ছুৰণ and for discovery of the effect named after him আৰু তেওঁ এটা বিশেষ আৱিষ্কাৰ কৰিছিল এইটো আছিল ৰমান ইফেক্ট এই ৰমান ইফেক্টৰ আৱিষ্কাৰৰ কাৰণে তেখেতক 1930 চনত পদাৰ্থ বিজ্ঞানৰ নোবেল বঁটা প্ৰদান কৰা হৈছিল অৰ্গ that's great his India's pride এইটো খুবেই ডাঙৰ কথা তেওঁ ভাৰতবৰ্ষৰ গৌৰৱ India's pride মীৰা he inspires all of us মীৰাই ক'লে তেওঁ আমাক সকলোকে অনুপ্ৰাণিত কৰে he was the founder of the famous Indian Academy of Sciences তেওঁ বিখ্যাত ভাৰতীয় ইণ্ডিয়ান একাডেমি অফ সায়েন্সৰ প্ৰতিষ্ঠাতা the Indian Journal of Physics was also founded by him আৰু ইণ্ডিয়ান জাৰ্নেল অফ ফিজিক্সত তেখেতে প্ৰতিষ্ঠা কৰিছিল নিকিতা amazing খুবেই ধুনীয়া he contributed a lot to the field of physics খুবেই ধুনীয়া তেওঁ পদাৰ্থ বিজ্ঞানৰ প্ৰতি যথেষ্ট অৱদান আগবঢ়াই গৈছে মীৰা very true খুবেই সঁচা কথা he was awarded the highest civilian award of India ভাৰত ৰত্ন in 1954 তেখেতক ভাৰতবৰ্ষৰ সৰ্বোচ্চ অসামৰিক সন্মান ভাৰত ৰত্নৰে বিভূষিত কৰা হৈছিল 1954 চনত it is awarded in recognition of exceptional service in any field of human endeavor আৰু ভাৰত ৰত্ন কিয় প্ৰদান কৰা হয় কোনোবাই যদি খুব অসাধাৰণ
সেৱা প্ৰদান কৰে যিকোনো এটা ক্ষেত্ৰত মানে হিউম্যান এন্ডিভৰ মানে মানুহৰ দ্বাৰা কৰিব লগা যিকোনো এটা ক্ষেত্ৰত যদি খুব অসাধাৰণ প্ৰদৰ্শন দাঙি ধৰে তেনেকুৱা এজন ব্যক্তিক ভাৰত ৰত্ন প্ৰদান কৰা হয় হি ব্ৰেথেড হিজ লাষ্ট অন নৱেম্বৰ 21 1970 ইন বেংগালোৰ তেওঁ বেংগালোৰত 1970 চনৰ 21 নৱেম্বৰ তাৰিখে মৃত্যুবৰণ কৰিছিল ব্ৰেথেড হিজ লাষ্ট মিন্স মৃত্যুবৰণ কৰা অৰ্গ We have learned so much about C.V. Raman today. আমি আজি C.V. Ramanৰ বিষয়ে ইমানবোৰ কথা জানিব পাৰিলোঁ It is because of a simple question that I asked Nikitaba. আৰু এইটো মই এটা সৰু প্ৰশ্ন নিকিতাবাক সুধিছিলোঁ তাৰ বাবেই ইমানখিনি কথা C.V. Ramanৰ বিষয়ে আমি জানিব পাৰিলোঁ মীৰা এণ্ড নিকিতা লাভড লাউডলি মীৰা আৰু নিকিতাই খুব জোৰেৰে হাঁহিবলৈ ধৰিলে মৰমৰ ছাত্ৰ ছাত্ৰীসকল এই পাঠটো আমি ইয়াতে সামৰিছোঁ মই আশা কৰোঁ এই ভিডিঅ'টোৰ জৰিয়তে তোমালোক উপকৃত হৈছা আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা ধন্যবাদ